এতিয়া চাওক গাফিলতিটো বুলি মই কব নোখোজোঁ কিয়নো বিভাগে এটা দায়িত্ব দিছে এইটোত আমাৰ যিসকল দায়িত্বশীল ব্যক্তি যিসকল শিক্ষক তেখেতসকলৰ চাৰিত্ৰিক অৱক্ষয়টোহে বেছি দেখুৱাইছে এজন শিক্ষকে শিক্ষকতাটোৰ নিচিনা এটা বৃত্তিক তেখেতে যদি একমাত্ৰ বিত্তীয় দৃষ্টিভংগীৰে চায় তেতিয়াহ'লে এনেকুৱা ধৰণৰ ঘটনা ঘটাটো তেনে সহজ আৰু হ'ব ৰেকৰ্ড হৈ থাকে যে ইমান তাৰিখৰ ইমানটা বজাত অমুকজন ব্যক্তিয়ে তাত প্ৰৱেশ কৰিছিল আৰু ইমানটা বজাত ওলাইছিল সেইখিনিয়ে থাকে তেওঁলোকৰ হাতত কি কাগজ নিদিলে সেইটো চোৱাৰ দায়িত্ব তেওঁলোকৰ নতুন শিক্ষানীতি আহি আছে নতুন শিক্ষানীতিৰ লগে লগে মই ভাবোঁ যিটো আমাৰ পদ্ধতিৰে আমাৰ পৰীক্ষাবোৰ অনুষ্ঠিত হৈ আছিল এই পদ্ধতিটোৱে নাইকিয়া হ'বগৈ গতিকে এই ক্ষেত্ৰত সেৱাৰ ভূমিকা কি হয় সেইটো পৰৱৰ্তী সময়তহে নিৰ্ধাৰণ কৰি কিন্তু যিকোনো এটা অনুষ্ঠানৰে যিকোনো এটা প্ৰতিষ্ঠানৰে তেওঁলোকলৈ দীঘলীয়া সময়ত যেতিয়া কাম কৰি থাকে তেতিয়া কিছু কোৰ্চ কাৰেকশ্যনৰ প্ৰয়োজনীয়তা সদায় থাকে ক'ৰবাত যদি ক'ৰবাত ত্ৰুটি হৈছে ক'ৰবাত যদি কিবা এটা সংশোধনৰ প্ৰয়োজন হৈছে আৰু সেই দৃষ্টিৰে মই ভাবোঁ যে শ্ৰীনাথ বৰুৱা ডাঙৰীয়াই যিটো প্ৰতিবেদন দিছিল সেইটো বিভাগে গুৰুত্ব সহকাৰে গ্ৰহণ কৰি পদক্ষেপ ল'ব লাগে কিয়নো কথাটো শুনাত বেয়া লাগিব কিন্তু আজিৰ দিনত এনেকুৱা এটা মানসিকতা গঢ় লৈ উঠিছে যে শিক্ষা বিভাগটো শিক্ষকক নিযুক্তি দিবৰ কাৰণেহে কৰা হয় আমাৰ গোটেই ব্যৱস্থাটোৰ লক্ষ্য শিক্ষক নিযুক্তি নহয় ছাত্ৰসকলৰ উন্নতিৰ বাবে হ'ব লাগে কিন্তু খুব দুৰ্ভাগ্যজনকভাৱে মই মন কৰিছোঁ যে গোটেই বিষয়টো খালি কাৰ এপইণ্টমেণ্ট হ'ল প্ৰভিঞ্চিয়েলাইজ হ'ল নহ'ল এনেকুৱা ধৰণৰ বিষয়বিলাকৰ ভিতৰতে মানে আমাৰ গোটেই দৃষ্টিখিনি আমাৰ তাতে আবদ্ধ হৈ ৰয় গতিকে মই ভাবোঁ যেতিয়ালৈকে ছাত্ৰকেন্দ্ৰিক চিন্তাধাৰা নাহে আৰু শিক্ষককেন্দ্ৰিক চিন্তাধাৰাই থাকে তেতিয়ালৈকে এনেকুৱা ধৰণৰ অৰাজকতা চলিবই ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই ৰোগৰ চিকিৎসা আছেনে লাজতে কাকো একো ক'বই পৰা নাছিলো আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো পাইলছ কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে চাওক আপোনাৰ শৌচ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি শৌচ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড 7 দিন মাত্ৰ 7 দিন আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে
কাব্জ মুক্তি ক্যাপসুল আর লগত পাব পাইল ক্লিয়ার গ্রিন।